মই হিমাংশু আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো আজি বিশ্বকৰ্মা পূজা লগতে মহালয়া এটা শুভ দিন তো এতিয়া মই বাইকখন ধুলো লগত সহায় কৰিছে মোৰ ভাগিন নীৰজ এতিয়া অফিচলৈ যাব ওলাইছো মই আপোনালোকক আজিৰ ভিডিঅটো দেখাম আমাৰ DY365ৰ যিখিনি বিশ্বকৰ্মা পূজাত যিখিনি আয়োজন কৰে এই সকলোখিনি দেখাম মই পূজা কেনেকৈ হয় খিচিৰি কেনেকৈ খায় গোটেইখিনি ষ্টুডিঅ'ত কেনেকৈ কি পূজা কৰে সকলোখিনি দেখাম এতিয়া মই ওলাইছো গুৱাহাটীলৈ আপোনালোকে ভিডিঅটো চাই থাকিব আহি পালোঁ অফিচ আৰু এতিয়া পূজা চলি আছে পুৰা অকণমান পিছত শান্তি হ'ব এতিয়া এভাগ পূজা শেষ হ'ল আৰু এতিয়া প্ৰসাদৰ কাৰণে আমাৰ চিটি অফিচ এটা আছে খ্ৰীষ্টান বস্তিত ইয়াতে গড়চুকতটো এইটো হেড অফিচ হয় DY365 আৰু জোনাগড় এতিয়া ইয়াৰ পৰা প্ৰসাদ তালৈকে লৈ যাব মেইন পূজাখন ইয়াতে হৈ আছে আৰু মই দেখাম আপোনালোকক খিচিৰি আহিব অলপ পিছত গতিকে চাই থাকোঁ আমি খিচিৰি খাম ভাবকচোন ভিতৰত কি আয়োজন চলিছে চাওঁ এয়া প্ৰসাদ দিছে আপোনালোকে চালেই আমি এতিয়া খিচিৰি খালোঁ এতিয়া যাবলৈ হ'ল পূজা শেষ আৰু এতিয়া ঘৰলৈ যাম আৰু গতিকে আপোনালোকক দেখালোঁ কি পাৰিলোঁ কি নোৱাৰিলোঁ আপোনালোকে চালে আৰু এনেকৈ মৰম দি থাকিব মই ভিডিঅ' বনাবলৈ চেষ্টা কৰি থাকিম আপোনালোকে যদিহে ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব গতিকে আজিলৈ এৰিছোঁ ধন্যবাদ